আজি পঞ্চম দিনা পঞ্চম দিন গাভৰু বিহু হয় আজি আমি সকলোৱে ইয়াতে গাভৰু বোৱাৰী আছে সকলোৱে মিলি ইয়াতে আমি বিহু কৰিবলৈ আহিছোঁ সকলোৱে মানে আনন্দিত মন আজি ইয়াতে পুৰুষৰ কোনো ইয়াত স্থান নাই যিহেতু জেং বিহু হয় ইয়াত মহিলাসকলেই মৰা হয় জেং বিহু ইয়াত ঢোলৰ কোনো প্ৰয়োজন নাইকিয়া টকাৰে চাপৰি হাত চাপৰিয়ে যিমানটো পাৰে সিমানেই আনন্দ কৰিছে চব মতলীয়া হৈ আছে বিহুত আচলতে যে ইয়াত মানে ধৰক বিভিন্ন লগৰীসকলে মানে মনৰ কথা পাতে ইয়াত পুৰুষৰ যিহেতু স্থান নাই অনেক কথা ইয়াত পতা হৈছে সেইকাৰণে ইয়াত পুৰুষ নাহে বুলি কোৱা হয় আচলতে জেং বিহুত আৰু বিশেষকৈ এইটো বহুত মানে আনন্দৰ আনন্দ লাগে ইয়াতে জেং বিহু মাৰি পেলাই ঘৰৰ পৰা বহুত আঁতৰত আহি পেলাই জেং বিহু মৰা হয় যোনগৰাকী মনলৈ বিহু নাম আহে তেনেকৈ মুখেৰে স্বতঃস্ফূৰ্তভাৱে ওলাই যোৱা হয় সেইকাৰণে মানে আনন্দত মতলীয়া হয় আচলতে এই বিহুখন মৰা হয় ইয়াতে মানে বহু কি ক'ম মানে ক'বলৈ মানে ভাষাই নাই ইয়াত আনন্দ সিমানেই চাওকচোন কিমান মানে মতলীয়া হৈ আছে আমাৰ ৰাইজসকল ইয়াতে বোৱাৰীসকলে ইয়াত ল'ৰা ছোৱালীও কোনো ইয়াত মানে হেৰি নাইকিয়া ক'ত কেনেকৈ থৈ আহিছে কোনেও ক'ব নোৱাৰে তেনেকুৱা কথা আৰু আনন্দত মতলীয়া হৈ মানে ইয়াত আউলি বালি হৈ সকলোৱে বিহু ইয়াত উপভোগ কৰিছে আৰু ইয়াত মানে গাঁৱৰ যিখিনি বিয়া হোৱা ছোৱালী আছে তেওঁলোককো মানে খবৰ দি পেলাই তেনেকৈ উলিয়াই আনি ইয়াত মানে একদম বিহু মৰা হৈছে সকলোৱে ইয়াত আমাৰ গাঁৱৰ ছোৱালীও আছে গাঁৱৰ বোৱাৰীও আছে ছোৱালীও আছে তেনেকৈ দূৰলৈ বিয়া হোৱা ছোৱালী ইয়াতে আহি পেলাই সহযোগ কৰিছে দেই বিহুত ইয়াতে আছে ইয়াত বিহু বতৰ যিহেতু আলহী আহেই বিহু বুলি ফুৰিবলৈ আহে সেইকাৰণে আলহীও আছে ঘৰত যিহেতু সেইকাৰণে আলহী খুৱাই বোৱাই পিঠা পনা বনাই মেলি আজৰি কৰি আমি সকলো মানে বিহুলৈ ওলাই আহিছোঁ ইয়ালৈ দোকানৰ চাদা পাত অ কি লগৰি বিহু পাই লগাবা মাত অ কি নিফাত ফাত দোকানৰ চাদা পাত অ কি লগৰি বিহু পাই লগাবা মাত চৰাইয়ে তুলিলে অ কি নিফাত ফাত চৰাইয়ে পোৱালি অ কিনি ফাট ফাট এই গছৰডাল শুৱনি কৰি কিনি ফাট ফাট দোকানৰ চাদা পাত অ কি লগৰি পাতে নোহালি যাই অ' নিয়ৰতে নিয়া